পলিটিকেল খবৰ আমি জনাব বিচাৰিছো ৰাজ্যসভাত ক্ৰমাৎ শক্তি হ্ৰাস পাইছে বিজেপিৰ ৰাজ্যসভাত বৰ্তমান এন ডি এ আৰু এন ডি আৰ শক্তি কিমান সংখ্যাগৰিষ্ঠতাৰ পৰা দূৰত আছে এন ডি এ আৰু বিজেপিৰ সাংসদৰ সংখ্যা ছয়শী জনলৈ হ্ৰাস পাইছে ৰাকেশ সিনহা ৰাম চাকাল সুনাল মানসিং মহেশ জেঠমালানীৰ কাৰ্যকাল অন্ত পৰিছে ৰাজ্যসভাত এন ডি এৰ সাংসদৰ সংখ্যা এশ একগৰাকী ৰাজ্যসভাত সংখ্যাগৰিষ্ঠতাৰ বাবে প্ৰয়োজন এশ তেৰগৰাকী সাংসদৰ বৰ্তমান কংগ্ৰেছ নেতৃত্বাধীন ইণ্ডিয়া এলায়েন্সৰ সাংসদ হ'ল সাতাশীগৰাকী কংগ্ৰেছ সাংসদ ছাব্বিছগৰাকী তৃণমূল কংগ্ৰেছৰ তেৰগৰাকী আৰু বৰ্তমান খালী হৈ আছে ৰাজ্যসভাৰ বিছখন আসন অসম বিহাৰ ৰাজস্থান মধ্য প্ৰদেশ ত্ৰিপুৰাৰ আসন খালী হৈ আছে আৰু ৰাজ্যসভাত এইদৰে এতিয়া ক্ৰমাৎ যেন হ্ৰাস পাইছে বিজেপিৰ শক্তি আৰু এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰযোগে সংযুক্ত হৈছোঁ আমাৰ এছ'চিয়েট এডিটৰ ভাস্কৰজ্যোতি বৰাৰ সৈতে ভাস্কৰ পৰা আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ ৰাজ্যসভাত যেন ক্ৰমাৎ শক্তি হ্ৰাস পাইছে বিজেপিৰ কিয়নো সংখ্যালঘুত পৰিণত হ'বলৈ গৈ আছে বিজেপি অধিক তথ্য জানিব বিচাৰিছোঁ সুমন্ত ৰাজ্যসভাত ৰাষ্ট্ৰপতিয়ে মন মনোনীত কৰা চাৰিগৰাকী সাংসদৰ কাৰ্যকাল কালি অন্ত পৰাৰ লগে লগে বিজেপিৰ সাংসদৰ সদস্যৰ সংখ্যা ছয়শীলৈ হ্ৰাস পালে বৰ্তমান সংখ্যাগৰিষ্ঠতাৰ বাবে এশ তেৰগৰাকী সাংসদৰ প্ৰয়োজন দুশ পঞ্চল্লিছজনীয়া ৰাজ্যসভাত বিছখন আসন খালী হৈ আছে বিছখন আসন খালী হৈ থকাৰ কাৰণে দুশ পঁচিছগৰাকী সাংসদ আছে আৰু বৰ্তমান সময়ত সংখ্যাগৰিষ্ঠতাৰ বাবে এশ তেৰগৰাকী সাংসদ লাগে কিন্তু এই চাৰিগৰাকী সাংসদৰ কাৰ্যকাল অন্ত পৰাৰ লগে লগে বিজেপি তথা এন ডি এৰ সাংসদৰ সংখ্যা এশ এগৰাকী হৈছে বৰ্তমান এশ এগৰাকী সাংসদ আছে এন ডি এৰ অৰ্থাৎ এশ তেৰগৰাকী লাগে তাৰ বিপৰীতে আছে এশ এগৰাকী সাংসদ তাৰ বিপৰীতে ইণ্ডিয়া জোটৰো নিজাববীয়াকৈ সংখ্যাগৰিষ্ঠতা নাই যদিও কিন্তু বৰ্তমান ৰাজনৈতিক সমীকৰণৰ পৰিপ্ৰেক্ষিতত কংগ্ৰেছ মিত্ৰ দলসমূহৰ আসনৰ সংখ্যা বিজেপিতকৈ বৃদ্ধি পাই আছে কিন্তু বৰ্তমান সময়তকৈ যদি ৰাজ্যসভাৰ কাৰ্যক্ৰমণিকা চলে আৰু গুৰুত্বপূৰ্ণ সিদ্ধান্ত বা বিধেয়ক আদি গৃহীত কৰিব লাগে তেতিয়াহ'লে জটিলতাৰ সৃষ্টি হ'ব নেকি চৰকাৰৰ ওচৰত সেই প্ৰশ্ন হয়তো উত্থাপন হ'ব পাৰে সেয়া পৃথক বিষয় কিন্তু এইখিনিতে এটা কথা উল্লেখ কৰোঁ যে ৰাজ্যসভাৰ দুশ পঞ্চ চল্লিজনীয়া স ৰাজ্যসভাত সংখ্যাগৰিষ্ঠতা লাভৰ কাৰণে বৰ্তমান সময়ত এশ তেৰগৰাকী লাগে যদিও কিন্তু বিছখন আসনৰ নিৰ্বাচন অনুষ্ঠিত হ'বই বিছখন আসন আছে অসম বিহাৰ মধ্য প্ৰদেশ ত্ৰিপুৰা এইকেইখন ৰাজ্যৰ পৰা সাংসদ নিৰ্বাচিত কৰি আনিব পৰাকৈ বি বিজেপিৰ শক্তি আছে অৰ্থাৎ এইকেইখন ৰাজ্যৰ পৰা বিজেপিৰ সাংসদ নিৰ্বাচিত হৈ যাব তাৰ বাহিৰে ৰাজ্যসভাৰ আসন খালী হৈছে তেলেংগানা তেলেংগানাত এইবাৰ কংগ্ৰেছে সাংসদ প্ৰেৰণ কৰিব ৰাজ্যসভালৈ আৰু তাৰ সমান্তৰালভাৱে মহাৰাষ্ট্ৰতো ৰাজ্যসভাৰ আসনৰ বাবে মহাবিকাশ আঘাৰী আৰু এন ডি এৰ মাজত প্ৰতিদ্বন্দ্বিতা হোৱাৰ সম্ভাৱনা আছে এই মুহূৰ্তত যদিও তেওঁলোকৰ এন ডি এৰ সংখ্যাগৰিষ্ঠতা হ্ৰাস পাইছে তৎসত্বেও বিশেষভাৱে লক্ষণীয় হ'ব ৱাই এছ আৰ কংগ্ৰেছ আৰু ভাৰত ৰাষ্ট্ৰ সমিতি কাৰণ ভাৰত ৰাষ্ট্ৰ সমিতি আৰু ৱাই এছ আৰ কংগ্ৰেছে যিকোনো গুৰুত্বপূৰ্ণ ইছ্যুত চৰকাৰক সমৰ্থন জনাই আহিছিলে এতিয়াও যদি নতুনকৈ বিছজন সাংসদ নিৰ্বাচিত নহওঁতে কিবা সিদ্ধান্ত বিধেয়ক আদি গ্ৰহণ কৰিবলগীয়া হয় তেতিয়াহ'লে তেওঁলোকৰ সমৰ্থন আদায়ৰ চেষ্টা কৰিব তাৰ লগত কিন্তু বিজেপিয়ে বৰ্তমান সময়ত বিজেপিয়ে দুশ পঞ্চল্লিছজনীয়া ৰাজ্যসভাত তেওঁলোকে সংখ্যাগৰিষ্ঠতা লাভ কৰিব পাৰিবনে নোৱাৰে তাৰ এক বৃহৎ প্ৰশ্নবোধক চিহ্ন হৈ থাকিবৰ কাৰণে বিছখন আসনৰ গৰিষ্ঠ সংখ্যক বিজেপিয়ে লাভ কৰাৰ পিছতো আকৌ অৱসৰৰ সময় আহিব তাৰপাছত কৰ্ণাটক আৰু তেলেংগানাত অৱসৰৰ সময় আহিব সেই সময়ত হয়তো বিজেপিৰ সমীকৰণ নিমিলিব পাৰে কিন্তু বৰ্তমান সময়ত বিজেপি ৰাজ্যসভাত সংখ্যালঘু হৈ পৰিছে বৰ্তমান দুশ পঁচিছজনীয়া সদস্য আছে দুশ পঁচিছজন সদগৰাকী সদস্য থকাত এশ তেৰগৰাকী সাংসদ তেওঁলোকৰ নাই আৰু ৰাষ্ট্ৰপতিয়ে মনোনয়ন কৰা কালি যিকেইগৰাকী চাৰিগৰাকী সাংসদৰ কাৰ্যকাল অন্ত পৰিছে তেওঁলোক ৰাই ৰাষ্ট্ৰপতিয়ে মনোনীত কৰিছিল আমাৰ সংবিধানমতে ৰাষ্ট্ৰপতিয়ে মনোনীত কৰা সাংসদসকল কোনো দলৰ লগত জড়িত হৈ থাকিব নালাগে দলৰ লগত জড়িত নোহোৱা সমাজৰ বিভিন্ন ক্ষেত্ৰলৈ অৱদান আগবঢ়োৱা লোকসকলক ৰাষ্ট্ৰপতিয়ে মনোনীত কৰে কেন্দ্ৰীয় চৰকাৰৰ পৰামৰ্শ ভিত্তিত মনোনীত কৰে এই আটাইকেইগৰাকী ব্যক্তিয়ে মনোনীত হোৱাৰ পাছত কেন্দ্ৰীয় চৰকাৰ মোদী চৰকাৰক সমৰ্থন জনাই আহিছিলে বিশেষকৈ ৰাকেশ সিনহা আৰ এছ এছৰ আইডিয় আইডিয়লগ বুলি কোৱা হয় আৰ এছ এছৰ এগৰাকী তাত্বিক তেওঁ মুকলিভাৱে বিজেপিক সমৰ্থন জনাই আহিছিলে মহেশ জেঠ মালানীয়েও বিজেপিক মুকলিভাৱে সমৰ্থন জনাইছিলে মহেশ জেঠ মালানী বিখ্যাত অধিবক্তা মহেশ জেঠ মালানীৰ পিতৃ বাজপেয়ী চৰকাৰৰ আইন মন্ত্ৰী আছিলে দেশৰ আগশাৰীৰ আইনজ্ঞ ৰাম জেঠমালানীৰ পুত্ৰ মহশ জেঠমালানী অৰ্থাৎ মুকলিভাৱে এওঁলোকে বিজেপিৰ হৈ কথা কৈছিলে মুকলিভাৱে সমৰ্থন কৰিছিলে সেইকাৰণে এই চাৰিগৰাকী সাংসদৰ কাৰ্যকাল অন্ত পৰাৰ পিছত বিজেপিৰ সাংসদৰ সংখ্যা ছয়শীগৰাকীলৈ বৃদ্ধি পালে এই ছয়শীগৰাকী সাংসদৰ লগত মই আকৌ কৈছোঁ যে বিছখন আসনৰ নিৰ্বাচন অনুষ্ঠিত হ'ব তাৰে পোন্ধৰখন আসন বিজেপিয়ে জয় কৰিব পাৰে বুলি ধাৰণা কৰাইছে কিন্তু মহাৰাষ্ট্ৰ আৰু তেলেংগানাত তেওঁলোকৰ অঘটন ঘটিব সেইকাৰণে বিজেপিয়ে ৰাজ্যসভাত নিৰংকুশ সংখ্যাগৰিষ্ঠতা লাভ কৰা এইবাৰো জটিল হ'ব সেয়া প্ৰায় নিশ্চিত হৈ পৰিছে ইয়াৰ পাছত অনুষ্ঠিত হ'বলগীয়া ৰাজ্য কেইবাখনো ৰাজ্যৰ নিৰ্বাচনৰ পাছত অহা বছৰত কাৰ্যকাল অন্ত পৰিবলগীয়াৰ পিছত ৰাজ্যসভাৰ সমীকৰণ আৰু সলনি হ'ব পাৰে কিন্তু আজিৰ দিনটোত ৰাজ্যসভাত বিজেপিৰ সংখ্যালঘিস্থ হৈ পৰিছে এন ডি এ সংখ্যালঘিস্থ হৈ পৰিছে আৰু এন ডি এ বিজেপিয়ে যিকোনো এন ডি এ চৰকাৰে যিকোনো সিদ্ধান্তৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ বিধেয়ক আদি গৃহীত কৰাৰ ক্ষেত্ৰত বিশেষকৈ ভাৰত ৰাষ্ট্ৰ সমিতি আৰু ৱাই এছ আৰ কংগ্ৰেছৰ ওপৰত নিৰ্ভৰশীল হ'ব আৰু বিজু জনতা দলৰ ওপৰত পূৰ্বতে নিৰ্ভৰশীল আছিল পূৰ্বে ৰাজ্যসভাত বিজু জনতা দলে আটাইবোৰ গুৰুত্বপূৰ্ণ পদক্ষেপত চৰকাৰক সমৰ্থন জনাইছিল এইবাৰ কিন্তু বিজু জনতা দলে সমৰ্থন জনোৱাৰ সম্ভাৱনা ক্ষীণ আৰু পূৰ্বে জম্মু কাশ্মীৰ ৰাজ্য তিনিশ সত্তৰ অনুচ্ছেদ বিলুপ্তিৰ ক্ষেত্ৰত আম আদমী পাৰ্টীয়েও মোদী চৰকাৰক সমৰ্থন জনাইছিলে এইবাৰ সেই পৰিৱেশ নাই সেইকাৰণে বৰ্তমান সময়ত ৱাই এছ আৰ ৱাই এছ আৰ কংগ্ৰেছ আৰু বি আৰ এছৰ ওপৰতে নিৰ্ভৰশীল হৈ বিধেয়ক আদি গৃহীত কৰিব লাগিব আমি এটা কথা স্পষ্ট হৈ থকা ভাল যে বিশটা সম বিছখন আসনৰ নিৰ্বাচনক লৈ বিজেপিয়ে সমীকৰণ আৰম্ভ কৰিছে তেওঁলোক সুবিধাজনক অৱস্থানত আছে তৎস্বত্বেও ৰাজ্যসভাত বিজেপিৰ সংখ্যালঘু হোৱাটো বৰ্তমান সময়ৰ ৰাজনীতিত বিশেষ তাৎপৰ্যপূৰ্ণ খবৰ হিচাপে বিবেচিত হয় হয় ভাস্কৰ বৰা শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে বি আৰ এছ আৰু ৱাই এছ আৰ চি পিৰ মাজত যি দূৰত্ব সেয়া বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে এনে পৰিপ্ৰেক্ষিতত ৰাজ্যসভাৰ আসন আসনকেইখনৰ ক্ষেত্ৰত বি আৰ এছ আৰু ৱাই এছ আৰ চি পিয়ে হয়তো বিজেপিক সহায় নকৰিব পাৰে তেনে তেনে এক যদি পৰিৱেশৰ সৃষ্টি হয় তেনেহ'লে পুনৰ শক্তি হ্ৰাস পোৱাৰো সম্ভাৱনা আছে বিজেপিৰ এইটো আপুনি সঠিক কথা কৈছে যে ভাৰত ৰাষ্ট্ৰ সমিতিৰ বিষয়টো পৃথক কাৰণ তেলেংগানাত কংগ্ৰেছ চৰকাৰ আছে সেইকাৰণে তেওঁলোকে কংগ্ৰেছ বিৰোধী শক্তি হিচাপে আছে আৰু দিল্লীত বি মোদী চৰকাৰক সমৰ্থন জনাব পাৰে কিন্তু অন্ধ্ৰপ্ৰদেশত যিহেতু এন ডি এ চৰকাৰ আছে তেলেগু দেশমৰ নেতৃত্বত চৰকাৰ চলিছে বিজেপি অংশীদাৰ সেইকাৰণে ৱাই এছ আৰ কংগ্ৰেছে এইবাৰ দিল্লী কেন্দ্ৰীয় চৰকাৰক সমৰ্থন জনোৱাৰ সম্ভাৱনা ক্ষীণ কাৰণ কেন্দ্ৰীয় চৰকাৰৰ বিধেয়কত সমৰ্থন জনোৱা মানে তেলেগু দেশক সমৰ্থন জনাই বুলি অন্ধৰ জনসাধাৰণলৈ বাৰ্তা যাব পাৰে অন্ধ ৰাজনীতিত এন চন্দ্ৰবাবু নাইডুৰ তেলেগু দেশম পাৰ্টী আৰু জগনমোহন ৰেড্ডীৰ ৱাই এছ আৰ কংগ্ৰেছ এই দুটাই প্ৰধান প্ৰতিদ্বন্দ্বী যদি কেন্দ্ৰীয় চৰকাৰ কোনো গুৰুত্বপূৰ্ণ বিধেয়ক ইছ্যুত সমৰ্থন জনায় তেতিয়াহ'লে প্ৰকাৰান্তেৰে অন্ধ্ৰ প্ৰদেশৰ ৰাইজলৈ বাৰ্তা যাব যে তেওঁলোকে দিল্লীত বিজেপিক সমৰ্থন জনাইছে সেই বিজেপিয়ে কিন্তু অন্ধ্ৰপ্ৰদেশত তেলেগু দেশমৰ লগত ৱাই এছ আৰ কংগ্ৰেছ বিৰোধী চৰকাৰ পৰিচালনা কৰিছে সেইকাৰণে এইবাৰ জগনমোহন ৰেড্ডীয়ে যে মোদী চৰকাৰৰ যিকোনো বিধেয়কত পূৰ্বৰ দৰে দ্বিধাইক সমৰ্থন কৰিব সেই সম্ভাৱনা বিধেয়ক আদি গৃহীত কৰাৰ ক্ষেত্ৰত জটিলতা অহাৰ সম্ভাৱনা এতিয়াই নুই কৰিব নোৱাৰি সুমন্ত ধন্যবাদ জ্ঞাপন কৰিছো ভাস্কৰ বৰা এইদৰে দেখিবলৈ পোৱা গৈছে ৰাজ্যসভাত যেন ক্ৰমাৎ শক্তি হ্ৰাস পাইছে বিজেপিৰ আৰু ৰাজ্যসভাত ক্ৰমাৎ সংখ্যালঘুত পৰিণত হৈছে এতিয়া বিজেপি আৰু তাৰ পাছতেই হ'ল ঠেকত পৰাৰ সম্ভাৱনা আছে বিজেপি আৰু কিয়নো কংগ্ৰেছ সাংসদ ছাব্বিছগৰাকী আছে সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে সাতাশীগৰাকী ইণ্ডিয়া এলায়েন্সৰ আছে আৰু ছয়শী গৰাকীত পৰিণত হৈছে এতিয়া এন ডি এৰ সাংসদৰ সংখ্যা